কোট নামাই কাবো কোট নামাই পানী খাৰ অলপ মূৰতে মাজুলী পা উমানন্দ গুচি যাম পুৰত লখিমপুৰৰ মানে দেখিছে গোটেই কুঁৱলী পৰি আছে মোৰ পিছফালে আৰু আগফালেও পৰি আছে চ' সেইখিনি দেখাম বাৰু মই ভাবিছোঁ সেই ৰাতিপুৱা মই ওলালোঁ ক'লৈ মই ওলাইছোঁ এটাৰ ৰাইডলৈ ৰাইড বুলি কয় ইংলিছত অসমীয়াতকৈ যাত্ৰা চ' যাত্ৰাত ওলাইছোঁ সেই যাত্ৰা হৈছে আমাৰ কিহৰ লৈ আৰু কি কাক লৈ সেই প্ৰচেষ্টা মই দেখুৱাই গৈছোঁ আপোনালোকে চাই যাওক ঘৰৰ পৰা মই ষ্টাৰ্ট কৰিছোঁ ব্লগিংটো ঘৰৰ সন্মুখৰ পৰা চ' গৈ আছোঁ চাওক আমাৰ কোনো বাইক বা গাড়ী যাত্ৰা নহয় গৈ আছোঁ কিহেৰে চাইকেলেৰে আজি মোৰ দিনটোৰ লগৰী এইটো আৰু আছে মোৰ বন্ধুসকল আৰু দাদাসকল আছে ভাইটিও আছে কুলদীপ এফজে ৰেপাৰ চ' গৈ আছোঁ চাই যাওক আৰু এনজয় কৰি যাওক ব্লগটো এজন শিল্পী যাৰ নাম কুলদীপ আৰু কুলদীপক সকলোৱে চিনি পায় আমি সৰু মানুহৰ জৰিয়তে কুলদীপ পোৱা এতিয়া বিকলদা বিতুপনদাহঁতে এটা পদক্ষেপ মানে আচলতে এইটো আগৰ পৰাই চলি থকা এটা দাবী হয় তেওঁলোকে আকৌ মানে দাবীটো মানুহৰ ওচৰলৈ লৈ যাবলৈ চৰকাৰৰ ওচৰলৈ যাবলৈ চেষ্টাটো আগবঢ়াইছে হয় স্বাস্থ্য ভালে থাকে ওলাই আহিছোঁ গা চা গৰম উঠি গৈছে হয় আৰু মই মোৰ ফালৰ পৰা কৈছোঁ আৰু এটা উপকাৰ হয় কাৰণ কিয়নো আমি এতিয়া আমাৰ পৃথিৱীখন হৈছে প্ৰদূষণমুক্ত নহয় কাৰণ গোটেই প্ৰদূষণে ভৰা কুলদীপে এটা গান গাবই লাগে সেইটোতো কি গাম তোমাৰ নিজৰ ইচ্ছা মানে নিজৰ গানটো গাই দিয়া এনেই লিৰিক্সটো লগাই দিছোঁ চাইকেলখন চলাওঁ হে নালাগে মোক তেল টিপো ৰাস্তাত বৰ ভিৰ হ'লে জোৰকৈ মই বেল টিপো ভালদৰে যাবি চাবি খাবি তয়ো বেল টিটো পূজাত লাগে জেল পিটো শব্দত পানী খাৰ অলপ মূৰতে মাজুলী পা উমানন্দ গুচি যাম পুৰত লখিমপুৰৰ লক্ষী আৰু যোৰহাটৰ দূৰত আমি অলপ বেলেগে থাকোঁ অলপ দূৰত ভৰিত আছে বোকা পানী খাৰ অলপ মূৰতে মাজুলী পা উমানন্দ গুচি যাম পুৰত জ্বৰ হ'লে নাকত দিবি তেল ধাপত দিবি পিঠা আৰু জাকত দিবি খেৰ ধাপত দিবি দুজোপামান বগৰী এবাৰ চেবাৰ নহয় হ'লে 15 বছৰ হ'লে মই নাও পাৰ কৰিয়ে আছোঁ আৰু কেতিয়া মই বুঢ়া হৈ গ'ল ঠিক নাই বুলি কৈছে সাংঘাতিক একদম প্ৰাসংগিক কোট নামাই কাবো কোট নামাই কাবো 12 বছৰ শিকাব 10 বছৰ শিকাব কত বনাঙ মই মুজিং কাব